কি ঘুষৰ পছৰে এইকিটা আনিছো বুলি ভাবিছা নেকি যিদিনা সাকৰ জয়েন কৰিছিল এই দত্তই মোক টকা পাঁচশ দিছিল ঘৰলৈ মিঠাই আনিবৰ কাৰণে সেই পইচাকেইটা ভালকৈ থৈ দিছিলো তাৰ পইচাৰে মিঠাই কেইটামান আজি লৈ আনিছিলো এতিয়া মুঠতে মই কথা শুনিবলগীয়া হৈছে ঘৰলৈ মিঠাই আনি এনেকৈ চিঞৰ বাখৰ কৰি থাকিলে কি হব হা যাওকচোন যাওক বাছখন বিচাৰি যাওক বাছখন কত বিচাৰি যাম এতিয়া মই একো চিনি নাপাওঁ জানি নাপাওঁ আহা যাওকচোন বিচাৰি গাটো কিবা ভাল লগা নাই দুদিনমান ধৰি মূৰটোও ঘূৰাই আছে সেইদিনাতো ৰাস্তাত মই মূৰ ঘূৰাই পৰিবই খুজিছিলো হেৰা ভালকৈ দেখুৱাই ল'ব দেই ক'ৰ পৰা কি হয় একো ঠিক নাই ৰুমৰ ভিতৰত সোমাই একেবাৰে দপদপাই আছে অফিচত বোলে তাক কোনোবাই কিবা দিগদাৰ কৰিছে সেইবাবে বুজিছা নাই সেইবাবে মই অকল চকীখনেই নহয় ব্ৰাঞ্চটোকে চেঞ্জ কৰিব দিছোঁ কি যে কুক্ষণত এই মহানগৰখনলৈ আহিছিলোঁ এওঁৰ কাৰণে সকলো হেৰুৱাবলগীয়া হ'ল অকল মোক দুখ দি আছে যে আপুনি মন নকৰিলে কিয় মোক মানে এটা বুঢ়া এটাই মোৰ মাথা চাথা গৰম কৰি দিছে মা তুমি চাই থাকা মোৰ হাতত কোনোবা এদিন মাৰ্ডাৰ হৈ যাব কিনো কথাবোৰ কৈ থাক বাদ দে সেইবোৰ কথা বাদ দেচোন আহ তোক অকণমান তেল সানি মালিচ কৰি দিওঁ আহ মোৰ অকণমান ঠাণ্ডা হ'ব আহ ঠাণ্ডা ঠাণ্ডা কুল কুল আহ এইবোৰে মোক ঠাণ্ডা কৰিব নোৱাৰে মোৰ মাথা এনেই গৰম হৈ আছে এনেই মাথাটো অফিচৰ পৰা আহোঁতে গৰম হৈ আহিছিল দেউতাই আৰু মাথা গৰম কৰি দিছে আৰু এটা কথা তোমালোকক কৈ দিওঁ মোৰ অফিচৰ কথাত তোমালোকে মাথা নামাৰিবা নামাৰো বাৰু হ'ব আচলত তেলকত সানি দিওঁ বচোন এইখিনিতে বচোন মালিচ অকণ কৰি দিওঁ ব কৰা আচ্ছা মা দেউতাক কিছুমান কথা বুজাই দিবা দেই সব কথাতে যাতে আগৰ নিচিনাকৈ মোক এডভাইচ দি নাথাকে এতিয়া মই এটা ৰেছপনচিবল পাৰ্চন মানে দায়িত্বশীল ব্যক্তি তই এতিয়াও ব্যক্তি হোৱা নাই অ' তই ল'ৰা হৈ আছ কিহৰ ল'ৰা কিহৰ ল'ৰা মই এতিয়া এটা চাকৰি কৰোঁ মোৰ এখন টেবুল আছে মই তাত কাম কৰোঁ কিমান দায়িত্ব সহকাৰে কাম কৰোঁ তোমালোকে জানানে ক'ত গম পাবা পাকঘৰত সোমাই থকা ভূত কি ক'লি তই হা কি ক'লি তই বাপেৰৰ নিচিনাকৈ আৰম্ভ কৰি দিলি হা বাপেৰৰ নিচিনাকৈ পাকঘৰৰ ভূত বুলি ক'বলৈ আৰম্ভ কৰি দিলি হা মই মাৰ হয় তোৰ তই গম পাৱনে নাই তই যে এই যে কৈ আছ ৰেছপঞ্চ হেণ্ডেলৰ কথা সেইকাৰণে মই তোক ডাঙৰ কৰিব পাৰিলোঁ কোনো নপৰাকৈ ফুটুৱা কোনো আঘাত নোপোৱাকৈ ডাঙৰ দীঘল কৰিলোঁ এতিয়া এতিয়া আকৌ সিবোৰ পাকঘৰৰ ভূত বুলি হাঁহে মোক আকৌ দায়িত্বৰ কথা শিকাইহি উফ কিনো কথাবোৰ কোৱা অ' মা চোৱা অফিচ আৰু ঘৰৰ মাজত বহুত পাৰ্থক্য আছে জানো হ'ব অফিচ ঘৰ কথা ক'বলৈ আহিছে এদিন পাকঘৰ চম্ভালি চা ঘৰ চম্ভালি চা এদিন বেগে জিভা বেলি দিবি আৰু মোক মোক তহঁতৰ অফিচ চম্ভালিবলৈ দে ইউ ইউ চম্ভালি দিম মই মাৰক আকৌ হাঁহেহি হা কি বুলি ভাবিছ তই মোক হা কি বুলি ভাবিছ চাকৰিৰ লেবেল নিদিবি মোৰ আগত ইমান দিনে বাপেৰকো দেখিছোঁ কি কৰিছে কি ফালিছে বাপেৰে মোৰতো অলপ ঠাণ্ডা কৰি ল হা পাকঘৰৰ ভূত বুলি হাঁহে মই ৰান্ধি বাঢ়ি নিদিলে খাবলৈ নাপায় সিহঁতে কথা যথেষ্ট ৰাতিপুৱাই কি চাই আছে হেৰি ভাড়াঘৰত কোনোবা পুলিচ থাকে নেকি বাৰু থাকে কিয় মানে লাগিছিলে কেছ এটা দিব লাগিছিল কেছ এটা দিব লাগিছিল আরে আপুনি কাৰ ওপৰত কেছ দিব আও কোনোবা ভাড়াতীয়ে দিগদাৰি কৰিছে আরে পুলিচ তুলিচ বাদ দিয়ক মোক কওক মই চম্ভালি লম নাই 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 কোনেও দিগদাৰ দিয়া নাই মোৰহে বস্তু এটা হেৰাল সেয়েহে বোলো কেছ এটা দি থৈ দিওঁ ভৱিষ্যতে সহায় হ'ব কি হেৰালে মানে মোৰ কাগজ পত্ৰ থকা ফাইলটো কালি ঘূৰি আহোঁতে ক'ৰবাত হেৰালে জানেই নহয় ফাইলটো মোৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ জানো জানো ৰ'ব মাতি দিছোঁ কলিতা আই কলিতা উঠিল নে নাই আহিব ৰ'ব পুলিচকে লাগিছিল এওঁ কি কৰিব এখেতক পুলিচ যেন লগা নাই নহয় জানো নহয় কিবা নাটকৰ তোক দেখোন সকলোৱে নাটকৰ কমেডিয়ান পুলিচ বুলি ভাবে ৰাতিপুৱাই ৰাতিপুৱাই কি মোক ইনচাল কৰিব মাতছি নহয় নহয় হেৰি ধৌতিয়া এইজন পুলিচ হয় কলিতা এখেতৰ ফাইল এটা হেৰাইছে কি
কলতা পুলিচ থাকোতে ভাইল হেৰাব এ হ'ব ইমান জপিয়াব নালাগে আগতে কথাটো শুনি ল কালি ঘূৰি আহোঁতে চিটিবাছত হেৰাল মানে মাটিয়া ৰঙৰ ফাইল কেলেংকাৰী থকা ফাইল সাধাৰণতে কেলেংকাৰী থকা ফাইলবিলাকে হৰৈ বৰ গুৰুত্বপূৰ্ণ ফাইল মোৰ সকলো কাগজ পত্ৰ তাতেই আছে শুনিলি নহয় তই থানাত এহেজাৰ খন দি দিবি আই কিবা বোলে নে এহেজাৰ খন দি দিবি এখেত আমাৰ ইয়াৰে নতুন ভাড়াতীয়া ইয়াতে একো পাত্তা পোৱা নাই ফাইলটো পালে এখেতৰ বৰ উপকাৰ হ'ব ফাইল অ' কাকতিতা বেছি প্ৰয়োজনীয় হ'লে চি বি আইক দিব লাগিব নেকি ঐ তহঁতক দৰমহা দি এনেই ৰাখিছে নেকি হা সাধাৰণ ফাইল এটা তহঁতে বিচাৰিব নোৱাৰ নাকাম্মা নিষ্কৰ্মা চ এটা কাম কৰোঁ দিয়ক মই ডিউটিক লৈ যাওঁতে ভালকৈ লিখি লৈ যাম মই এতিয়া আহোঁ দিয়ক বুজে চিন্তা নকৰিব পাই যাব দিয়ক যদি আপোনাৰ ভাগ্যত আছে যাওক বহুত শুনিলোঁ বহুত সন্মান কৰিলোঁ আৰু কৰিবলৈ নাই মই কি বহিৰাগত নেকি কোনোবাই দম দিব মই চুপ থাকিম থলুৱা ল'ৰা হয় মই কাৰো দম সহ্য কৰি থাকিবলৈ নাই মা ভাত বাঢ়া দেই মই এক মিনিটো আৰু ৰৈ থাকিবলৈ নাই মা এই ঘৰখনত মানে কোনো সময়মতে একো এটা কৰি দিব নোৱাৰে অফিচ কি বস্তু জানিলেহে কালি আকৌ মই কথা কওঁতে বেয়া পাইছে আরে এশ টকাহে আছে যে মোৰ এতো আৰু পইচা আছিল বাকী পইচাবোৰ কি হ'ল অ মা মা অ মা আ কি হ'ল কি হ'ল ইমান দেৰি ঘৈণীয়েৰ আহিব নহয় ঘৈণীয়েৰক চিঞৰিবি এইবোৰ কি হ'ল পাৰ্চত পইচা আছিল কি হ'ল পাৰ্চত পইচা আছিল কি হ'ল মই কেনেকৈ জানো কি হ'ল কি কেনেকৈ জানো কি হ'ল পাৰ্চৰ পইচা কি ৰাতিৰ ভিতৰত উৰা মাৰি গুচি যাব নেকি কি হ'ল পইচা ঐ তই কি ক'ব খুজিছ হয়নে কি ক'ব খুজিছ নহয় পইচা কি হ'ল সেইটো কোৱা ৰাতি টেবুলৰ ওপৰত মই পাৰ্চ থৈ দিছিলোঁ তোৰত পৰিছে চাগে চা হয় নেকি এইটো ৰুম ক'ত পৰিছে তুমিয়ে চোৱা মোৰ পইচা উলিয়াই দিয়া মুঠতে পাৰ্চৰ পৰা পইচা চুৰ কৰিছে কোনোবাই কোনে নিলে কোৱা ঐ তোৰ পাৰ্চৰ পৰা কোনে পইচা নিব আমাৰ ঘৰখনততো মানুহ আমি তিনিটাই বাহিৰা মানুহতো কোনো নাহে না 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 এইটো নিবলৈ বাহিৰৰ মানুহৰ কাৰো সাহস নাই নিছে যদি মই চিয়ৰ ঘৰৰ মানুহে কোনোবাই নিছে অ তাৰ মানে তই ক'ব খুজিছ আমি মানে মই আৰু দেউতাৰ ভিতৰত কোনোবাই কোনে নিছে মই ক'ব নোৱাৰো মুঠতে মোক মোৰ পইচা ঘূৰাই লাগে প্ৰায় তিনিশ চাৰিশ মান টকা আছে কথা চাই চিতি কবি দেই কালি মাৰক পাকঘৰৰ ভূত বুলি কলি আজি চুৰ সজাইছ হা চাকৰি পাইছেহে এমাহ হোৱাই নাই চৰু পোলালেই বিয়া পাতিলে যে কি হ'ব নহয় এ সেইবোৰ বাদ দিয়া যিয়ে নিছে মুঠতে পইচা ঘূৰাই দিবলৈ কোৱা কিমান কষ্টৰ টকা ঘৰটো মই জানো খৰচ হৈছিল কেলে মিঠাই যে আনিছিলোঁ খাইছিলা হেতেৰিকা মই পাহৰি থাকিলোঁ জানানে আচলতে তেনেকুৱা খৰচ সাধাৰণতেই নকৰোঁ যে দৰমহা হোৱাই নাই তাৰ বাহাৰ দেখা চুৰ ধৰিবলৈ আহে ভাত বাঢ়ি থৈছোঁ খাহি অমা শুনাচোন টকা দুশমান দিয়া না এশ টকালৈ অফিচ যাবলৈ বেয়া লাগে ন মাৰক চুৰ ধৰিছ এতিয়া পইচা খুজিবলৈ লাজ লগা নাই অমা দিয়া না দিয়া না মই এশ টকাহে এশ টকাহে দিয়া না দিয়া না দিয়া না এ দৰমহা পালে ঘূৰাই দিম তোক কোনো দৰকাৰ নাই তোৰ দৰমহা পইচা মোক নালাগে বিচনা তলতে আছে লৈ যাবি সোনকালে ভাত খাবলা চেঁচা হ'ব নহ'লে এ বৰ ডাঙৰ জেং হৈ গ'ল দেই মাৰ লগত আজি এই বুঢ়াটোৱে মানে মোৰ মূৰটো গৰম কৰি ৰাখিছে সি যদি আজি জেং কৰে নহয় তাক মই গুলি মাৰি পেলাম তাক মই হেৰি তেখেত শিল্পী মানুহ তেখেতে জীৱনত পোৱা গোটেই সোপা স্বীকৃতি সেই ফাইলটোৰ মাজতে সোমাই আছে শিল্পী হেৰি শিল্পীহে নালাগে দেখোন শিল্পী হ'ব লাগিলে আপোনাৰ মূৰত কাপোৰ এখন গলত চেন একডাল হাতত খাৰু তেতিয়াহে শিল্পী শিল্পী লাগে হ'ব মই কৰি দিম আপুনি একদম চিন্তা নকৰিব আপুনি আপোনাৰ ফোন নম্বৰটো ইয়াত দি থৈ যাওক অঁ ঠিক আছে মই যেতিয়াই কামটো হ'ব মই আপোনাক ঠিক আছে ঠিক আছে আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহাৰ জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি
महिंद्रा ब्लेजो BS4 फ्यूएल स्मार्ट CRDE का फायदा गारंटी के साथ सनफेस्ट मारी लाइट साख करे संपूर्ण नाइल शैम्पू रूपा फ्रंट लाइन ये आराम का मामला है अब पाइए 25 रुपीज का टूथब्रश मुफ्त 65 रुपीज के एंकर व्हाइट टूथपेस्ट के साथ डोरिटोस डायनाशोप SBI लाइफ पल्स कैंडी क्विकर ओट्स फ्यूल फॉर द रियल फिट ऑफिसर चॉइस नेस्ले मैगी एयरटेल पोस्टपेड प्रॉमिस आरु काला हिट दिन जले राति जले दा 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 ओ कोल्टा की है ओ ड्यूटी ले जाए निकी ओ बोरादा ड्यूटी के जाओ अपनी जी मुख खुदला দেখি বলা ডিউটিক যায় নাকি খুদলাক না নহুদলাক অ তেনেকে তো খুদিব লাগিব এতিয়া তো মই আপোনাক কি হে কলিতা মাছৰ বজাৰলৈ যায় নেকি এই বুলি তো খুদিব নোৱাৰো কোনবা আৰু হেনকি উদলি বয়া পাহে কোনে বেয়া পাহে কালি মুনে মই তা খুদলু সাকৰিবে আইলা নেকি তার কি ফাই হে আকবারে জগজগ উঠি হে হয় মুনটো তেনেকুৱা লৰা নহয় অফিসত কিবা কথা থাকে মূৰ গৰম হৈ আহিছে নতুনকে সাকৰিত সোমাইছে নহয় তার কথা ধৰি নাথাকিব লৰাটো খুৰু হৈ আছে ও মই আপোনাক বেলেগ এটা কথাতে মাতিছিলো কক কক মই ডাঙৰ কেছ এটা লৈ ওলছো সিধে থানাত যাব লাগিব এই যে আমাৰ কাকটো ঘৰ নতুনকে মানুহাল আহিছে সিহঁতৰ বোলে কিবা এটা ফাইল হেৰাইছে মই আপোনাক জনাবলৈ কৈছিলো জনেছি মই এখন আজাল লিখি লৈছো ভালেই কৰিছে কিবা এটা কৰি ফাইলটো উদ্ধাৰ কৰি দিওকে অ বৰাদা এই ফাইলটো কিবা ইম্পৰ্টেন্ট ফাইল নেকি হে নে কিবা কেলেংকাৰী ফাইল হে নহয় হে নহয় মানে ফাইল বুলি কলে অলপ কথাবিলাক খেলিমেলি হৈ যায় মানে মাটিৰ কাগজ চাগজ আছে নেকি নাই নাই তেনেকুৱা একো নাই তেতিয়ালে ফাইলটোক লৈ ইমান চিন্তা কিয় হেৰি তেখেত শিল্পী মানুহ তেখেতে জীৱনত পোৱা গোটেই খোপা স্বীকৃতি সেই ফাইলটোৰ মাজতে সোমাই আছে শিল্পী হেৰি শিল্পী হেন নালগে দেখোন শিল্পী হব লাগিলে আপনার মূরত কাপুর খান গলত চেন একদাল হাতত খারু তেতিয়া এই শিল্পী শিল্পী লাগে তেনুকা শিল্পী নহয় একেবারে মাটির শিল্পী সেই কারণে হে কইছো অলপ গুরুত্ব দি ফাইলটো উলিয়াই দিয়ার ব্যবস্থা করক হেরি মানুজনে আশীর্বাদ দিব চাও চেষ্টা করি হেরি কেসটো মই লছু এটা চিন্তা করব নালগে ইটা মই থানাক লাগি যাও এজার খান দি মই ডিউটিক লাগি যাব লাগবো আহু দক যাও দিন জলে রাতি জলে আজি দম দিলে কিন্তু কাকো এৰাত নাই মই ইয়াতৰ বাংলাদেশৰ পৰা আহি চাকৰি কৰি থকা নাইতো দস্তুৰমত কাকতি লিখোঁ অসমীয়া ল'ৰা হয় যি মন যায় তেওঁৱে যেনেকৈ মন যায় তেনেকৈয়ে কথা ক'ব মই কি ইয়াত বহি থাকিম নেকি অঁ কিবা কামত আহিছিল ছাৰ পেঞ্চনৰ কামত আহিছোঁ আচ্ছা চাওঁ কাগজখন দিয়ক অঁ ফাইল ইয়াতে জমা হৈ আছে নহয় হয় বহুদিন হ'ল তেখেতক ইমান ক'লো বোলো বেমাৰী মানুহ কামটো সোনকালে কৰি দিয়ক কিন্তু তেখেতে ফাইলটোত ইটো নাই সিটো নাই কৰি কৰি পিছুৱাই আছে নম্বৰটো আছে মই বাৰু বিচাৰি চাওঁ তাৰমানে অ' বহকচোন বহাই দিয়ক ফাইল নাম্বাৰটো পাইছোঁ মই বিচাৰি চাম তাৰমানে মই ইয়াত জইন কৰা বহুত দিন হোৱা নাই পেঞ্চনটো সোনকালে হ'লে বৰ ভাল হয় হয় দৰৱ পাতিতে বহুত খৰচ হয় পেঞ্চনটো পালে সকাহ পাম তেখেতক আৰু কিমান ইয়ালৈ আনি থাকিম নাই নালাগে তেখেতক আনিব আৰু নালাগে কিবা কাম থাকিলে মই ঘৰত গৈ কৰোৱাই আনিম 7 দিনমানৰ ভিতৰত মই আপোনালোকৰ কামটো কৰি দিম 7 দিনৰ ভিতৰত তাতকৈ আগত কৰিব নোৱাৰিম কাৰণ মই কামবোৰ ভালকৈ জনা হোৱাই নাই যিমান পাৰোঁ কিন্তু আপোনাৰ কামটো সোনকালে কৰি দিম নহয় নহয় আজি 5 ছমাহে ফাইলটো পৰিয়েই আছে আপুনি 7 দিন বুলি ক'লত আচৰিতেই হৈছোঁ ছাৰ এইটো লওক কি এইটো ছাৰ আটাইখিনি গোটাব নোৱাৰিলোঁ মানে এখেতে 10 কৈছিল যেনে তেনে 7 যোগাৰ কৰিব পাৰিলোঁ কি 10 7 1000 তাতকৈ আৰু যোগাৰ কৰিব নোৱাৰিলোঁ এইটো লওক লওক বুলি কৈছোঁ লওক কামটো কৰি দিয়ক কামটো হৈ গ'লে মই দি থৈ যামহি মোক এক পইচাও নালাগে মই আপোনালোকৰ কামটো কৰি দিম বুলি গাত লৈছোঁ টকা নহ'লে কাম হ'ব জানো হ'ব মই কৰি দিম আপুনি একদম চিন্তা নকৰিব আপুনি আপোনাৰ ফোন নম্বৰটো ইয়াত দি থৈ যাওক অঁ ঠিক আছে মই যেতিয়াই কামটো হ'ব মই আপোনাক ঠিক আছে
আপুনি চিন্তা কৰি নাথাকিব আপুনি মোৰ দেউতাতকৈ ডাঙৰ আপোনাৰ কাম কৰি দিব পাৰিলে মোৰ ভাল লাগিব এইটো লওক ছাৰ অহ ঠিক আছে যাওক গৈ ৰচোন চাব তেওঁ অকণমান ধৰি দিয়কচোন লাহেকৈ উঠা চাবা লক আহিছোঁ হয় আমি গোলাঘাটৰ গোলাঘাটৰ অ মানে ওচৰৰে আমাৰ যোৰহাটৰ ওচৰৰে যোৰহাট গোলাঘাট ভাল লাগে একে ঠাইৰ মানুহ লগ পালে বৰ ভাল লাগে এই মই অহাৰ কাৰণে আপোনালোকে বিশেষ এটা ভাল পোৱা নাই নেকি বাৰু হেৰি এনেকৈ মুখ দুখ দি বহি থাকিব নে বিচাৰি যাব কলৈ বিচাৰি যাম কলৈ বিচাৰি যাম কালি এখন এখনকৈ গোটেই বাছবোৰ চলাত কৰিলোঁ ক'তো বিচাৰি নাপালোঁ এতিয়া ক'ত বিচাৰি যাম বাহিৰ এটা হেৰুৱা হ'লেও মই ইমান চিন্তা নকৰিলোঁহেঁতেন পুলিচক কেছটো দিছে হয় পুলিচে কিবা কৰিব জানো পুলিচৰ বাহিৰেনো কাৰ ওপৰত ভৰসা কৰিবা হেৰা এতিয়া তুমি ফাইলৰ কথাই চিন্তা কৰিবা নে পেঞ্চনৰ কথাই চিন্তা কৰিবা সোণৰ বস্তুখিনি তোমাৰ বন্ধকত দিয়া পইচাখিনি এতিয়া দেখিছোঁ এনেকৈয়ে যাব কি যে হ'ব গোটেই জীৱনটো অভাৱতেই পাৰ কৰিলোঁ ভাবিছিলোঁ পেঞ্চনটো পালে অলপ সুখ পাম ফুটা কপাল কোন আহিছে কোন নিপন আহিছে নেকি হে নিপনক দেখোন ফোনত পোৱাই নাই কোন সময় আহকচোন নমস্কাৰ নতুন ভাড়াতীয়া হয় আপুনি এই বেৰখন বেৰখনৰ ইপাৰেই মোৰ ৰুম এই কথা পাতি থকা শুনি থাকো বোলো চিনাকিটো হৈ যোৱা ভাল হ'ব আচ্ছা ঠিক আছে বহক হয় মোৰ ঘৰ যোৰহাট মধ্য গৌমৰাত দীপক দীপক বুলি ক'লে মধ্য গৌমৰাৰ পৰা যোৰহাটলৈকে সকলোৱে চিনি পায় আৰু পিছে আপোনালোক আমি গোলাঘাটৰ গোলাঘাটৰ অ মানে ওচৰৰে আমাৰ যোৰহাটৰ ওচৰৰে যোৰহাট গোলাঘাট ভাল লাগে একে ঠাইৰ মানুহ লগ পালে বৰ ভাল লাগে এই মই অহাৰ কাৰণে আপোনালোকে বিশেষ এটা ভাল পোৱা নাই নেকি বাৰু নহয় নহয় আহিছিলোঁ কাম এটাত পিছে যিটো কামৰ কাৰণে আহিছিলোঁ সেই কামটোৰ মূল বস্তুটোৱে হেৰাই থাকিল একে ঠাইৰে মানুহ বুলি তোমাক কথাষাৰ ক'ব পাৰোঁ শিল্পী পেঞ্চন বিচাৰি আহিছিলোঁ কিন্তু মোৰ যাৱতীয় কাগজ পত্ৰৰ ফাইলটো চিটিবাছত হেৰাই থাকিল এতিয়া যে কি কৰিম ভাবিয়ে পোৱা নাই তাকে চিন্তা কৰি ভাবি বহি আছোঁ ভাবিছিলোঁ মালদাৰ পাৰ্টিয়ে হ'ব নেকি হ'ব আৰু যেনে তেনে চলি যাব পাৰিম আৰু হেৰা কি ভাবিছা আমাৰ সমস্যাটোৰ কথাই ভাবিছা নহয় জানো হয় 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 তাকে চিন্তা কৰি আছো কাগজ পাতিহে হৈ যাব কিবা এটা চিন্তা কৰিব লাগিব হৈ যাব হৈ যাব এ মই মানে চাহকাপ খাবলৈ লৈছিলোঁ চাহকাপ খোৱাৰ আগতে ভাবিলোঁ বোলো প্ৰথমে চিনাকিটো হৈ আহোঁ হে মই বা কৰবা হেৰা আমাক কেনেবাকৈ উদ্ধাৰ কৰিব পাৰা নেকি ভাবিবাচোন তাকেই চাওঁচোন কি হয় এ মই আকৌ বিস্কুট চিস্কুট বেছি নাখাওঁ দেই হ'ব হ'ব তুমি বহা হয় শুনি অক
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস হরলিক নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফিস্ট মারি লাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 rupees কা টুথব্রাশ মুফত 65 rupees কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডোরিটস ডাইনাশোক SBI লাইফ পালস ক্যান্ডি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত